আৰক্ষীৰ অভিযান সত্ত্বেও ড্ৰাগছৰ মাৰাত্মক বেহা ধুবুৰীত মছজিদৰ সমীপতে ড্ৰাগছৰ ৰমৰমীয়া সাম্ৰাজ্য মছজিদত নামাজিৰ ৰূপত এইবাৰ ড্ৰাগছ মাফিয়া মছজিদলৈ অহা নামাজিক অতি গোপনে বিক্ৰী মাৰাত্মক ড্ৰাগছ সাধাৰণতে এজন খুব ডিভোট ৰিলিজিয়াছ পাৰ্চনৰ মানে অভিনয় কৰি বা তেনেকুৱা ধৰণে তেওঁ তাতে ড্ৰাগছ মাংগি কৰি আছিলে আৰু সেই মছজিদৰ ওচৰ পাজৰৰ মানুহখিনি তেওঁ নামাজলৈ আহোঁতে তাতে মানে চিকিয়েলি নামাজৰ বিষয়ত বিভিন্ন মানুহক মনে মনে তেনেকৈ ট্ৰামাডল বা বিভিন্ন চাইক'ট্ৰপিক ছাবষ্টেঞ্চ বা নাৰ্কটিক বস্তু মনে মনে দি থকা দেখা পায় আৰু চাৰ্জ কৰি পেলাই আমি 1250টা ট্ৰামাডল কেপচুল চিজ কৰিবলৈ সক্ষম হৈছোঁ নামাজিৰ স্বত্নবেশী আব্দুল কৰিম বেপাৰী গ্ৰেপ্তাৰ মুখত ধৰ্মৰ বাণী পিছে ব্যৱসায়ত ড্ৰাগছ বিক্ৰী নয়া মছজিদৰ সমীপতে ভাড়াঘৰত নামাজিৰ স্বত্নবেশী আব্দুলৰ ড্ৰাগছ সাম্ৰাজ্য তেওঁ বিদ্যাপত আছিলে তাৰ ৰেণ্টেল একমডেশ্যনত আছিলে তাৰপিছত তেওঁ ড্ৰাগছৰ স্মাগলিং বুলি গম পাই ঘৰ মালিকে খেদি দিলে তাৰপিছত তেওঁ আহি পেলাই নয়া মছজিদৰ ওচৰত এজন নামাজি হিচাপে তাতে এটা ভাড়াঘৰলৈ এই কামখিনি চলাই আছিলে তেওঁ আৰক্ষীৰ দাবী কুখ্যাত মাফিয়া আব্দুলৰ আছে এটা বৃহৎ গেং তেওঁৰ লগত আৰু এটা বিৰাট ডাঙৰ গেং এটা আছে যোৱাকালি আমি তিনিজনৰ ঘৰত ৰেইড চলাইছোঁ তেওঁলোক বৰ্তমান পলাই আছে য'ৰ পৰা তেওঁ ছাপ্লাই কৰে একচুৱেলি তেওঁলোক বস্তুটো আহে কোচবিহাৰৰ পৰা আৰু তাৰ মাজত আমাৰ অসমলৈ অনামীয়া কেইজনৰ মিডিলমেন আছে ইহঁত এস্কেপ মানে এস্কণ্ডিং হৈ আছে আৰু যোৰাবাটত ড্ৰাগছৰ ঘাটিত আৰক্ষীৰ অভিযান কৃষ্ণ সিং নামৰ সৰবৰাহকাৰীৰ ঘাটিত যোৰাবাট আৰক্ষী জব্দ বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ গ্ৰেপ্তাৰ সৰবৰাহকাৰী ঘৰত ওলাল ডমে ডমে লাইটাৰ চিগাৰেটৰ পেকেট আৰু কণ্টেইনাৰ আৰক্ষীক ধন্যবাদ স্থানীয় ৰাইজৰ আমি ধন্যবাদ দিম এইটো ভাল ষ্টেপ লৈছে এই ড্ৰেছৰ কাৰণে বিৰাট শান্তি হৈছে আমাৰ গাঁৱত সৰু সৰু ল'ৰাবিলাক ড্ৰেছ খাই এতিয়া বৰবাদ হৈ আছে কেইবাদিন আগত চুৰি কৰা চিন্তা কৰিছে এতিয়া আমি যোৰাবাট থানাক ধন্যবাদ দিছোঁ আগন্তুক এনেকৈ কৰি থাকক আজি এটা ল'ৰাক ধৰিছে মাল ধৰা খাইছে খুব ভাল পাইছোঁ আমি বিক্ৰম সিং নামৰ সৰবৰাহকাৰী শিলচৰত গ্ৰেপ্তাৰ 10 লাখৰ হেৰইন জব্দ জিৰিঘাটত বাহাদুৰপুৰৰ ড্ৰাগছ মাফিয়াৰ ঘাটিত কাছাৰ আৰক্ষী 18টা চাবোনৰ বাকচত জব্দ প্ৰায় 10 লাখৰ মাৰাত্মক হেৰইন 18টাকৈ চাবোন বাকচত ছাছপেক্টেড টু বি হিৰইনছ আমি জব্দ কৰিছোঁ আৰু তাৰ লগতে এখন বলেৰ' পিক আপ ভান বলেৰ' পিক আপ ভানখন এই গুৱাহাটীৰ AS01EC499407 এই গাড়ীখন আমি জব্দ কৰিছোঁ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আখৰে আখৰে পালন কৰি ড্ৰাগছৰ বিৰুদ্ধে অবিৰত যুঁজ চলিয়ে থাকিব বুলি কাছাৰ আৰক্ষীৰ প্ৰতিশ্ৰুতি 182.82 grams হিৰইন তাত মানে টোটেল আছে গতিকে ইমানখিনি আমি এতিয়ালৈকে জব্দ কৰিছোঁ আৰু বৰ্তমানলৈকে আমাৰ অভিযান অব্যাহত আছে নিৰন্তৰ অভিযান চলিয়ে আছে অসম আৰক্ষীৰ পিছে ড্ৰাগছ সাম্ৰাজ্য আজিও নহ'ল উৎখাত ব্যুৰো ৰিপৰ্ট DY365